হেল্ল' ডিয়ৰ ষ্টুডেণ্টছ ৱেলকম টু কে এছ এম টুটৰিয়া আজি আমি দশম শ্ৰেণী সাহিত্য সিন্ধু বহৰ গদ্য নৰেন্দ্ৰ বেকানন্দৰ প্ৰশ্নাৱলী নম্বৰ এক আলোচনা কৰিবা ত দেখ নৰেন্দ্ৰ বিবেকানন্দৰ প্ৰশ্নাৱলী হল কি দেখ প্ৰশ্নাৱলীৰে আমাৰ কোন ফাৰ্ষ্ট অৰ্দিষ্ট উত্তৰমূলক কৈছো তাৰ কুৱশ্চয় দেখ কৈছে প্ৰাণৰ অভাৱ প্ৰাণহীন সেইপৰি কণ হ'ব লেখ কৈছোঁ তো কভাৱ তেজৰ অভাৱ তই কণ হব ন তেজহীন তেজহীন বুজি হল কি নাই তেজহীন বুজি পাৰিলৰ অঁ দেখ উদ্যমৰ অভাৱ তই কণ হব উদ্যমহীন উদ্যমহীন হল কি খালিহীন লগৈব যিহেতু প্ৰাণৰ অভাৱ আমাৰ কোন লাগিল প্ৰাণহীন কাৰণ প্ৰাণহীন কোনো প্ৰাণহীন আৰু নাই তাৰ প্ৰাণহীন তেজ যদি ভাবি থাকিব তাক আমি তেজ তেজহীন কয় উদ্যম যদি ভাবি থাকিব তাক আমি উদ্যমহীন বুলি কয় বুজি গেলা তাৰপৰা দেখ কৈছো গৰে আশাৰ অভাৱ আশাৰ অভাৱ কব আশা আশাহীন আশাহীন বুজি গেলা তাৰপৰা দেখ গৰে অঁ উদ্দেশ্যৰ অভাৱ ত কণ হব উদ্দেশ্যহীন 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 বুজি গেলা দেখ দুই নম্বৰ কুৱেশ্যন দেখোন নিম্ন শব্দ গুড়িক বিপৰীতাৰ্থ বৰ্ধক শব্দ লেখ কণ অৰ্থ আদৰ্শ তই দুই নম্বৰ উত্তৰ দেখ লেখি দেশ এটা হ'ল শব্দ এ চাইড ৰে আমাৰ শব্দ লেখবাই আমি লেখব কোন বিপৰীত বৰ্ধক শব্দ হে লাগি বিপৰীত বিপৰীত বিপৰীতাৰ্থ বৰ্ধক শব্দ বিপৰীতাৰ্থ বিপৰীতাৰ্থ বৰ্ধক ଶବ୍ଦ ହେଲା କି ତ ଦେଖ କଣ ଅଛି ହେଲା କି ଫାଷ୍ଟ ଅଛି ଜଟିଳ ଜଟିଳର ବିପରୀତ ଶବ୍ଦ କଣ ହବ ନା ସିଏ ହେବ ସରଳ ହେଲା କି ସରଳ ତାପରେ ଅଛି ସୂକ୍ଷ୍ମ ସୂକ୍ଷ୍ମର ବିପରୀତ ଶବ୍ଦ କଣ ହବ ନା ସିଏ ହେବ ସ୍ଥୁଳ ସୂକ୍ଷ୍ମର ବିପରୀତ ହେଲା ସ୍ଥୁଳ ଦ୍ରୁତ ଦ୍ରୁତର ତ ବିପରୀତ ଶବ୍ଦ କଣ ହବ ନା ମନ୍ଥର ହେଲା କି ମନ୍ଥର ଠିକ ସେହିପରି ସ୍ୱାର୍ଥ ସ୍ୱାର୍ଥର ବିପରୀତ ଶବ୍ଦ କଣ ହବ ନା ନିଃସ୍ୱାର୍ଥ ନିଃସ୍ୱାର୍ଥ ବୁଝିଗଲା তাৰপৰা অতিৰে গলা সূক্ষ্ম গলা দ্ৰুত গলা স্বাৰ্থ গল আদৰ্শ আদৰ্শ ৰপৰি দেখ কণ হব না অনাদৰ্শ অনাদৰ্শ বুজি গেলা কি নাই তাৰপৰা দেখ কণ অঁ তিনি নম্বৰ কুৱশ্চয় দেখ কা ব্য়াস্যহৰ নাম লেখক হৈছো অনবিজ্ঞ অনাশক্ত যাত্ৰী তাত আমি তিনি নম্বৰ কুৱশ্চয়ন উত্তৰটা এইবা ত্যাস বাক্য হৈছি অনিজ্ঞ হেলকে অন্য কব না ব্য়াসক্য হ'ব নাজ্ঞা যি হওক কনজ্ঞ হে কি যামৰ বাস্যনভিজ্ঞ নাহ অভিজ্ঞতা যাহাৰ সি হওক অনিজ্ঞ তা হব কহু ব্ৰী সমাজ কব বহু ব্ৰহী সমাস সমাস নাম কন হব বহু ব্রী সমাস। বুঝি এলাকা কি নাই তারপরে অভিজ্ঞ অন অভিজ্ঞ গলা হল কি তারপরে অনাশক্ত অনাসক্ত তার ব্যাসভাক্ত কে কি তো নাহি আসক্তি যাহ হল নাহি আসক্তি জাহার নাহি আসক্তি হল কি না আসক্তি হল কি আসক্তি যাহার নসক্তি যাহার সি হচ্ছে অনাশক্ত তে ইয়ে কণ হব এটা বহু ব্ৰিহী সমাজ হব ই বহু ব্ৰিহী সমাজ হব বহুব্ৰীহি সম বহুব্ৰীহি সমাজ তাৰপৰা অল কি নিশ নিচ দেখ এই নিশৰ নিচ হে তাৰ যা না নাহাৰ ন যাহাৰ ন যাহাৰ সি হওক নিশ হেলেকি নাহি স্ব যাহাৰ সি হওক নিচ তে ই হেৰি কিবা আমাৰ বহুব্রীহী সমাজ বহুব্রীহি সমাজ বুঝিপার্ল কি নাই তারপরে দেখ কন সহযাত্রী এটা কিন্তু আমি ব্যাসাত্রী হল কি তা ব্যাস্য কলে কন হব সহিত যাত্রা কে যে সে সহিত যাত্রা করে যে সহিত যাত্রা কে যে সে ইমান বহু ব্ৰি সম বুজি এলা কি নাই তাক ফাৰ্ষ্ট দেখ আমাৰ তিনি নম্বৰ কুৱেশ্যন বাস্যন অন্য বাসক হে হ'ল বহু ব্ৰিহী সমাজ অনাশক্ত অনাশক্ত বাস কৰা যাৰি বহু ব্ৰি সময় নিঃশ্বা লাগি তা না যাহ সে আমার বহুব্রী সমাজযাত্রী তা কম ব্যাস যাত্রা করে যে সে হোচ্ছি আমার বহুব্রী সমাজ বুঝি তাপরে দেখ আমি না চারি নম্বর কোয়েশ্চন রে না গুণরে যুগ্ধ সে হচ্ছে গুণ মুগ্ধ সেইপর মুগ্ধ শেষরে থাই অন্য পাঁচ গোটি শব্দ গড় বুঝি গেলা কি নাই তো দেখ চার নম্বর কোয়েশ্চন আমার চার নম্বর কোয়েশনটা এখিদবা লাগে চাৰি নম্বৰ কুৱেশৰ ৰ উত্তৰ তুণৰে যিয়ে মুগ্ধ মুগ্ধ শেষত থকা পাঁচটি শব্দ লেখ দেখ কা সৌন্দৰ্য মুগ্ধ মুগ্ধ সৌন্দৰ্য মুগ্ধ সৌন্দৰ্য মুগ্ধ গোটেই শব্দ কেমতি হব ন সৌন্দৰ্যৰে যিয়ে মুগ্ধ সি হওক সৌন্দৰ্য মুগ্ধ হেলেকি সৌজনৰে যিয়ে মুগ্ধ সি হওক সৌজন্য় মুগ্ধ সৌজন সৌজন্য় সৌজন্য মুগ্ধ সৌজন্যরে যুগ্ধ সে হই সৌজন্যগ্ধ ঠিক সেইপর আমি কে দর্শন যুগ্ধ সি কন না দর্শন মুগ্ধ বুঝিপার্ল কি না ঠিক সেইপর যতিভার মুগ্ধ তাকু আমি না কে কতিভামুগ্ধ বুঝিপারছ কি না ঠিক সেইপর যুগ্ধ সে হইচি কলামুগ্ধ বুঝিপার্ল কি না ঠিক সেইপর যানরে মুগ্ধ সে হচ্ছে জ্ঞানমুগ্ধ যিয়ে শি মুগ্ধ নিজে গুড়া লিখি পাৰিব যিয়ে সংগীতৰে মুগ্ধ কংগীত মুগ্ধ বুজি পাৰ্চ কি নাই এই হওক কামৰ মুগ্ধ লাগে কি সব আমি কলে বা হেৰা পাঁচটি চৌযোগ আমি বহুত গুড়া কলে তুমি কৰ সৌন্দৰ্য মুগ্ধ সৌজন মুগ্ধ দৰ্শন মুগ্ধ প্ৰতভা হেল কিগ্ধ ভুল লিখি প্ৰতভামুগ্ধ যিয়ে প্ৰভাৰে মুগ্ধ সেই হওক প্ৰত্যামুগ্ধ বুজি পাৰ কি নাই সৌন্দৰ্য মুগ্ধ সৌজন মুগ্ধ দৰ্শন মুগ্ধ প্ৰত্যামুগ্ধ কলামুগ্ধ জ্ঞান মুগ্ধ শিল্প মুগ্ধ আৰু সংগীত মুগ্ধ মুগ্ধ চগিকি আমি পাঁচটি শব্দৰ বেছি আমি লেখিলে তোক যাওঁ ঠিক লাগিব তুমি নিজে বনাই পাৰ হ'লে কি পাঁচ নম্বর কোশ্চেন দেখো কন সূত্রপাত আলোকপাত ভাত জগ হয়ে এই প্রসঙ্গ র শব্দ গুড় বাছিলেখ তো দেখ শব্দগুলো আমি পাঁচ নম্বর উত্তর দেখি পাঁচ লেখি দৌচে এ লাগে তো গোটা হচ্ছে কোথায় সূত্রপাত পাত লাগি তো লেখ জপাত জীতিপাত বুঝি এলা কি নাই ঠিক সেইপরে আমাদের বজ্রপাত বজ্রপাত বুঝি এলা কি ঠিক সেইপর কর্ণপাত হল কর্ণপাত এগুলা কবু কসঙ্গর শব্দগুড়া ক্ণপাত জ্যোতিপাত বজ্রপাত হল কি দৃষ্টিপাত দৃষ্টিপাত পাত লি শব্দগুলা কেলা কি ঠিক সেই সেইপরি কালী কাীপাতি পাত হল ঠিক সেই সেইপর রেখা পাত রেখা পাত ବୁଝିପାରିଲ କି ନାଇଁ ତ ସବୁ ପାତ୍ର ଜ୍ୟୋତିପାତ ବଜ୍ର ବଜ୍ରପାତ କର୍ଣ୍ଣପାତ ଦୃଷ୍ଟିପାତ କାଳୀପାତ ରେଖାପାତ ହେଲା କି ପାଞ୍ଚ ନମ୍ବର ଗଲା ଛଅ ନମ୍ବର ଦେଖାଉଛି ବିବେକ ଯୁକ୍ତ ଆନନ୍ଦ କଣ ହଉଛି ନା ବିବେକାନନ୍ଦ ସେହିପରି କଣ ହବ ଲେଖ ହୃଦଯୁକ୍ତ ଆନନ୍ଦ ହୃଦଯୁକ୍ତ ଆନନ୍ଦ କଣ ହବ ନା ସେ ହବ ହୃଦାନନ୍ଦ ହୃଦାନନ୍ଦ ହୃଦଯୁକ୍ତ ଆନନ୍ଦ ହୃଦାନନ୍ଦ ନିତ୍ୟ ଯୁକ୍ତ ଆନନ୍ଦ ନିତ୍ୟାନନ୍ଦ ନିତ୍ୟାନନ୍ଦ ବୁଝିଗଲା ବ୍ରହ୍ମଯୁକ୍ତ ଆନନ୍ଦ ବ୍ରହ୍ମାନନ୍ଦ ବ୍ରହ୍ମାନନ୍ଦ ଠିକ ସେପରି ପରମଯୁକ୍ତ ଆନନ୍ଦ କଣ ହବ ନା ପରମାନନ୍ଦ ପର ବୁଝିପାରିଲ ନା ତ ଏ ପାଞ୍ଚ ନମ୍ବର ଗଲା ଦେଖ ଏବେ ଆମେ ସେଇ କ୍ଷୁଦ୍ର ଉତ୍ତର ମୂଳକ ଅର୍ଥାତ୍ ସାତ ନମ୍ବରରୁ ଆମର ତେଇଶ ନମ୍ବର ଯାଇ ଅଛି କ୍ଷୁଦ୍ର ଉତ୍ତର ମୂଳକ ହେଲା କି ତ ଦେଖି କ୍ଷୁଦ୍ର ଉତ୍ତର ମୂଳକ ଯିବା ତ ସାତ ନମ୍ବର କୋଶ୍ଚିନ୍ ରେ କଣ ଅଛି ନା ନରେନ୍ ଦୁଇ ପିତାଙ୍କୁ ହରାଇଲା কয়াৰ কাৰণ কণ দেখ তাৰ উত্তৰৰে কণ লেখিব সাত নম্বৰ নৰেন দুই পি হৰাই কয় কাৰণ কণ নৰেন গুৰু শ্ৰী ৰামকৃষ্ণ অ পি বিশ্বনাথ দত্ত উভয় মৃত্যু ঘটি থাৰ কথা কোন নৰেন হেলেকি দুই পিঠা হৰাই কথা কোৱা যায় হেলেকি আঠ নম্বৰ কু আঠ নম্বৰ কুৱশ্চনে দেখ কণ অঁ ন মহান কৰ্ম কিন কৰি থাকে তাৰ উত্তৰৰে কণ লেখাব আঠ নম্বৰ মহান কৰ্ম কিন কৰি থাকে না মহান কৰ্ম মনীষ সম্পাদন କରିଥାନ୍ତି ତାପରେ ଦେଖ ନଅ ନମ୍ବର କୋଶ୍ଚିନ୍ ଦେଖ କଣ ଅଛି ନା ନରେନଙ୍କ ମନରେ କେଉଁ ବ୍ୟାକୁଳତା ଥିଲା ବୋଲି ଲେଖକ କହିଛନ୍ତି ତ ତା ଉତ୍ତରରେ କଣ ଲେଖବ নরে মনে কেউ ব্যাকুড়ি লেখক কিনা নেন সমাধি দিব্য অনুভূতি পাই ব্যাকুতা লেখক দেখ দশ নম্বর কোশ্চিনে না সমাধের বুড়ি ন যা শ্রী রামকৃষ্ণ নরে কী কেলে তো তা উত্তর কন লিখব তো দেখ এ শ্রী রামকৃষ্ণ চাহুলে কেন গোটি প্রকাণ্ড বট বৃক্ষ পড় মহান হয়ে তা ছাই হাজার হাজার মানুষ আশ্রয় দিও তেমন সমাধি

তাপরে দেখ আমার বার নম্বর কোশ্চেন অ জনতা জনার্দন কাহকি অবহেলিত অবস্থায় থাকে তো তা উত্তর কেখব না জনতা জনার্ধন কবহেলিত অবস্থায় থাকে না তার উত্তর হচ্ছে রাজনৈতিক ছড়নার শিকার হওয়ার ফলে জনতা জনার্দন অবহেলিত অবস্থায় থাই অবস্থা লেগে কী অবহেলিত অবস্থা জনতা জনারদ না সে রাজনৈতিক ছড়নার শিকার হওয়ার ফলে জনতা জনার্ধন অবহেলিত অবস্থায় তাৰপৰা দেখ তেৰ নম্বৰ কোচ্চন ৰে কণ অঁ ইহ ধাম ত্যাগ পূৰ্ৱৰু শ্ৰী ৰামকৃষ্ণৰ শীৰ্ষ নৰেন প্ৰদেশ কণ থাক উত্তৰ কণ লেখিব দেখ হ'লে তাৰ উত্তৰ লেখব ন দেখি ইহ ধাম ত্যাগ পূৰ্বামৰ শীৰ্ষ নৰেন প্ৰদেশ কণ থাকিল ন ইহ ধাম ত্যাগ পূৰ্মকৃষ্ণৰ শীৰ্ষ নৰেন প্ৰদেশ থকা জগতৰ কল্যাণ সাধন কৰিব তাৰপৰা দেখ চৌদ নম্বৰ কোৱশ্চনে অ শীৰ্ষ মানে কেজৰ ক্ষেত্ৰ প্ৰস্তুত কলে তাৰ উত্তৰ কণ লেখিব বৰাহ নগৰ ঠাই শ্ৰীসুৰেশ চন্দ্ৰ মিত্ৰ গোটেই পুৰুণা কঠা ঘৰে লাগে পুৰুণা কঠা ঘৰে শিশু মানে নিজৰ ক্ষেত্ৰ প্ৰস্তুত কলে তাৰপৰা দেখ পোন্ধৰ নম্বৰ কুৱেশ্যন অমামী ৰামকৃষ্ণানন্দ মঠ ছ যাই নাইকি তাৰ উত্তৰ লেখব হেলা কি না তীর্থযাত্রে যাই সন্ন্যাসী মানুষ কি ফেরব সেই অপেক্ষায় রই স্বামী রামকৃষ্ণানন্দ মঠ ছাড়ি বাহারু যাই নাই তাপরে দেখ সতের ষোল নম্বর কোশ্চিনে কখন অথম করে বেবেকানন্দ কেউঠাক যাত্রা করে তাৰ উত্তৰ লেখ ষোল্ল নম্বৰ অঁ লাগি উত্তৰ লিখ প্ৰথম কৰি বিবেকানন্দ হিমালয় উদ্দেশ্যৰে যাত্ৰা আৰম্ভ কৰি বনাৰস কমা অযোধ্যা কমা বৃন্দাবন কমা আগ্ৰা আৰু লক্ষ্ণৌ প্ৰভুতি আদি এভূতি তীৰ্থস্থান ভ্ৰমণ কলে বা কৰিলে ভ্ৰমণ কৰিলে লেখি দিয় কোনো যাত্ৰা ভ্ৰমণ কৰিলে ভ্ৰমণ কৰিলে লাগি তাৰপৰা দেখ সতৰ নম্বৰ কুৱেশানন্দ ভোকৰে ৰ কণ তাৰ উত্তৰ কণ লিখিব

কোনে নম্বৰ ন ভকিলা পেটৰ ধৰ্ম অনাশ্যকি থাকে ভকিলা পেটতেনাশ অনাশ্যক এই উ মাৰ্ক বা তাৰ অনুগামী কিন্তু এতিয়া নৰেন কোন কাহো শিখিছিলে কি কাহ ঠু শুনিছিলে ভকিলা পেটৰ ধৰ্ম অনাশ্যক বুলি নৰেন তুৰু শ্ৰী ৰামকৃষ্ণ কিন্তু শুনিছিলে কিন্তু এই উক্তিটা হেৰি কাহাৰ এই উক্তি মাৰ্ক বা তাৰ অনুগামীৰ তিশ্বাস কৰা যায় হেলকি তাৰপৰা দেখ একৈশ নম্বৰ কোচ্চন ৰে মনীষৰ প্ৰকৃত শত্ৰু কি বিবেকানন্দ ভাবিলে তাৰ উত্তৰ দেখ ল মনীষৰ প্ৰকৃত শত্ৰু দাৰিদ্ৰ বুলি বিবেকানন্দ ভাবিলে তাৰপৰা দেখ বাইশ নম্বৰ কুৱেশন ৰে অ বিবেকানন্দ তাৰ উত্তৰ লেখিব নেকানন্দে লোক ধৰ্ম মাৰ্গেৰে মুহ দে বিবেকানন্দে লোক ধৰ্ম মাৰ্গ আনিব মাৰ্গৰে আনিব এইটাই হিচাপে বিবেকানন্দল শক্তি তেইশ নম্বৰ কোচ্চনে দেখা অ শেষৰে বিবেকানন্দ কণ কৰিব কলে তাৰ উত্তৰ কোন লিখিব বিবেকানন্দ দৰিয়া পাৰি হৈ বিদেশ যাত্ৰা বাহাৰ কুকুৰা স্থিৰ কলে বুজি গলা না তাক আজি আমি আলোচনা কলে যে নৰেন্দ্ৰ বিবেকানন্দৰ প্ৰশ্নাৱলী নম্বৰ এক ৰু তেইছ যাওঁ আলোচনা কলে নেক্সট ভিডিঅ'ৰ আমি সপ্ৰসংগ সৰাৰ্থ দীৰ্ঘ উত্তৰমূলক বিষয়ে আলোচনা কৰিব আশা কৰোঁ পিলা মানে বুজি পাৰি থাকিব লাইক কমেণ্ট প্ৰচুৰ মাত্ৰ কৰিব